কান্দি কান্দি ইউরো কাপৰ পৰা বিদায় ললে ক্ৰিষ্টিয়ানো ৰোনাল্ডোয়ে। পৰাজয়েৰে ইউরো কাপৰ অন্তিমখন মেচ খেলিলে তারকা খেলুৱৈ ৰোনাল্ডোয়ে। এমবাপে বাহিনীৰ হাতত পৰাস্ত ৰোনাল্ডো বাহিনী। নিশা ভাৰতীয় সময় অনুসৰি 12:30 বজাত অনুষ্ঠিত হৈছিল ইউরো কাপৰ এখন হাই ভোল্টেজ কোৱাৰ্টাৰ ফাইনেল। সমূহ সমৰত আছিল পৰ্তুগাল আৰু ফ্ৰান্স। পৰ্তুগালৰ ৰোনাল্ডো বাহিনী আৰু ফ্ৰান্সৰ এমবাপে বাহিনীয়ে খেলপথাৰত তীব্ৰ যুঁজ দিছিল। খ্যাতনামা ৰোনাল্ডোৰ কথাই বহুলাই নকলে হয়। ৰোনাল্ডোৱে দুভৰিৰ যাদুৱে মোহাচ্ছন্ন কৰি ৰাখিছে বিশ্ববাসী। ইফালে ফ্ৰান্সৰ কাইলিয়ান এমবাপে আধুনিক ফুটবলৰ ৰজাৰ নিচিনা। কাটাৰ বিশ্বকাপত আৰ্জেণ্টিনাৰ মেচি বাহিনীৰ বিৰুদ্ধে অকলে যুঁজি বিশ্ববাসীক চমক দেখাইছিল এমবাপে। আৰু নিশা অনুষ্ঠিত ইউরো কাপৰ কোৱাৰ্টাৰ ফাইনেলত ৰোনাল্ডোৰ বাহিনীৰ বিৰুদ্ধে যুঁজিছিল এমবাপে বাহিনীয়ে। ফলত নিৰ্ধাৰিত সময় আৰু অতিৰিক্ত সময়ত মেচখনৰ গ'ল শূন্য হৈ ৰয়। অৱশেষত পেনাল্টি শ্বুট আউটত 5-3 ব্যৱধানত পৰাস্ত হয় পৰ্তুগাল। ইউরো কাপৰ ছেমি ফাইনেলত প্ৰৱেশ কৰে ফ্ৰান্স। ইউরো কাপৰ পৰা বিদায় ললে পৰ্তুগালে। এই পৰাজয় সহজভাৱে ল'ব পৰা নাছিল ৰোনাল্ডোৱে। কান্দি কান্দি ভাগৰি পৰে তাৰকা ফুটবলাৰগৰাকী, কিয়নো চলিত ইউরো কাপৰ আৰম্ভণিতেই ৰোনাল্ডোৱে ঘোষণা কৰিছিল যে এয়াই হ'ব তেওঁ জীৱনৰ অন্তিমখন ইউরো কাপ প্ৰতিযোগিতা। বৰ্তমান ছবাৰকৈ ইউরো কাপ খেলা ৰোনাল্ডোৰ নেতৃত্বতেই 2016 চনত প্ৰথমবাৰলৈ চেম্পিয়নৰ খিতাপ অৰ্জন কৰিছিল পৰ্তুগালে। আধুনিক ফুটবলৰ সম্ৰাট হ'বলৈ আগবঢ়া কাইলিয়ান এমবাপে বাহিনীৰ হাতত পৰাস্তৰ পাছতেই আৱেগিক হয় ৰোনাল্ডো বাহিনী। বিদায় লয় ইউরো কাপৰ পৰা। News Desk, Assam Live 24.